স্বাগতম জনাইছো 5 minutes কিচেনলৈ আজি আন এটা ৰেচিপি লৈ মই চিমচি পুনৰ আপোনালোকৰ ওচৰলৈ আহিছো আৰু আজি মই বনাবলৈছো এগ কাৰীৰ এটা সহজ ৰেচিপি আহকচোন আমি ৰেচিপিটো ষ্টাৰ্ট কৰো এই ৰেচিপিটো বনাবৰ কাৰণে মই লৈছো বইলড এগ হিলুৱা বিলাহী পিয়াজ কাম জলকীয়া কেঁচা জলকীয়া আদা নহৰু পেষ্ট লং তেজপাত 1 টেবুলস্পুন বেসন গৰম মছলা পাউডাৰ ধনিয়া পাউডাৰ আৰু ৰেড চিলি পাউডাৰ প্ৰথমে বইলড এগ কিটা অলপ কাট মাৰ্ক দি হালধি ৰেড মিৰ্চ পাউডাৰ লগত সানি লৈছো আৰু এটা বাউলত ৰেড মিৰ্চ মছলা গৰম মছলা পাউডাৰ ধনিয়া পাউডাৰ আৰু 1 টেবুলস্পুন বেসন মিক্স কৰি লৈছো এইটো গ্ৰেভিৰ কাৰণে আৰু আন এটা বইলড এগ মই গ্ৰেট কৰি লৈছো গ্ৰেভি দিবৰ কাৰণে এতিয়া এখন কেৰাহীত তেল গৰম কৰি লৈ বইলড এগ কিটা ৰঙচুৱাকৈ ফ্ৰাই কৰি লৈছো এতিয়া মই গ্ৰেভিখিনি বনাম আৰু গ্ৰেভিখিনি বনাবলৈ মই একেখিনি তেলে ইউজ কৰিছো আপোনালোকে ইচ্ছা কৰিলে চেঞ্জ কৰি ল'ব পাৰে প্ৰথমতে তেলত তেজপাত শুকান জলকীয়া আৰু লং দিছো আৰু কেঁচা জলকীয়া কিটাও ফালি দি দিছো আৰু পিহি লোৱা পিয়াজখিনি দি লৰাই দিছো আৰু পিয়াজখিনি অলপমান ব্ৰাউন হোৱাৰ পিছতে এতিয়া ইয়াত মই দিছো পিহি লোৱা বিলাহীখিনি জোখমতে নিমখ হালধি আৰু আদা নহৰু পেষ্ট আৰু এতিয়া ভালদৰে লৰাই দিছো এতিয়া ইয়াত বেসন আৰু মছলাৰ মিক্সখিনি দি দিছো আৰু খুব ভালদৰে লৰাই দিব আৰু এতিয়া মছলাখিনিৰ পৰা তেল আঁতৰি যোৱালৈ ৱেইট কৰক আৰু এতিয়া মই ইয়াত গ্ৰেভিৰ কাৰণে এক বাটি পানী দি দিছো আপোনালোকেও জোখমতে পানী দিব আৰু এয়া প্ৰথমটো উতল আহিলত এতিয়া ইয়াত মই 1 টিস্পুন গৰম মছলা দিছো
ফ্ৰাই কৰি লোৱা এগ কিটাও দি দিছো উতলিবলৈ আৰু ঢাকন দি দিয়ক এইদৰে অলপমান উতল অহাৰ পাছতে পুনৰ আমি গ্ৰেট কৰি লোৱা এইখিনি এই গ্ৰেভিখিনিৰ ওপৰত দি দিছো আৰু এই গ্ৰেট কৰি লোৱা এইখিনিয়ে গ্ৰেভিটো খাবলৈ আৰু টেষ্টি কৰি তোলে আৰু এনেদৰে এতিয়া 2-3 মিনিট মান মিডিয়াম ফ্লেমত উতলিবলৈ দিয়ক আৰু তাৰ পাছত গ্ৰেভিখিনি নমাই থওঁ আজিৰ এগ কাৰী ৰেচিপি বনোৱা হৈ গৈছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এইটো অতি সহজ আৰু খুব কম সময়ৰ ভিতৰতে বনাব পাৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু এনেকুৱা ভিডিঅ'লৈ মই পুনৰ আপোনালোকৰ ওচৰলৈ আহিম তাৰ বাবে মোৰ চেনেলটো চাই থাকিবলৈ নাপাহৰিব লগতে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ